নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমে মই অসমীয়া জ্ঞান চেনেলত আপোনাক স্বাগতম জনালোঁ। ডেইলি ৰাশি ফলৰ বাবে এই চেনেলটোক ছাবস্ক্ৰাইব কৰক। আজি মই এই ভিডিঅ'টোত ক'ম আজিৰ দিনটো ৰাশি ফল। আজি হ'ল 25 জানুৱাৰী 2022, আজি মঙলবাৰ। আজিৰ দিনটোত যদি কোনোবা ব্যক্তি জন্ম হয়, কাৰো জন্ম হয়, আজি তুলা ৰাশি হ'ব। প্ৰথমে মেষ ৰাশি। মেষ ৰাশিৰ আজিৰ দিনটো ৰাশি ফল, আপোনাৰ প্ৰিয়জনৰ স্বাস্থ্যৰ অলপ সমীক্ষা আনিব পাৰে। লিভাৰৰ বেমাৰত থকা সকলৰ বাবে সাৱধানেৰে থকাটো প্ৰয়োজন। বিদ্যাৰ্থীসকলৰ বাবে শুভকৈ পাৰ কৰিব পাৰিব আজি। ভাল কামৰ দ্বাৰাও আপোনাৰ আজি বদনাম হোৱাৰ আকাংক্ষা দেখা যায়। কৰ্মক্ষেত্ৰত সমীক্ষা হোৱাৰ সম্ভাৱনা দেখা যায়। আৰ্থিকভাৱে আপোনাৰ দিন আজি ভাল হয়। আপোনাৰ আজি সন্ধিয়া বন্ধু বান্ধৱীৰ লগত কটোৱা সুবিধা পাব। প্ৰেমত আজি ইমান ভাল নহয়। পাৰিবাৰিকভাৱে আজি ভাল দেখা গৈছে। আজিৰ দিনটোৰ শুভ সংখ্যা হ'ল 9 আৰু শুভ ৰং হ'ল মাটিয়া ৰং। এতিয়া বৃষ ৰাশি। বৃষ ৰাশিৰ আজিৰ দিনটোৰ ৰাশি ফল, আজি বিশ্বাস জাগিব আপোনাৰ সৈতে থকা সকলোৰ সৈতে। আজি আপোনাৰ পঢ়াত বিশ্বাস হ'ব যে আপোনাৰ দ্বাৰা হ'ব। আজি আপোনাৰ মন ভাল লাগি থাকিব। আজি আধ্যাত্মিক অনুষ্ঠানত যোগদান বা অন্য কোনো ক্ষেত্ৰৰ দ্বাৰা আজি আনন্দ অনুভৱ কৰিব আপুনি। আৰ্থিকভাৱে আজি ভাল দেখা গৈছে। খেলা ধূলা নাইবা কোনো কামত আজি যোগদান কৰাৰ বাবে ভাল দিন। পঢ়া শুনাত আজি আপোনাৰ মধ্যম দেখা গৈছে। প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ হতাশ হোৱাৰ সম্ভাৱনা আছে। ভ্ৰমণ আজি ক্লান্তিকৰ হ'ব। পাৰিবাৰিকভাৱে আজি আপোনাৰ বিৰক্ত হোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনটোত পৰাপক্ষত মটীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আপুনি। আজিৰ দিনটোৰ শুভ সংখ্যা হ'ল 7 আৰু শুভ ৰং আপোনাৰ হ'ব মাটিয়া ৰং। এতিয়া মিথুন ৰাশি। আপোনাৰ মনৰ আনন্দ অনুভৱ কৰিব আজি। আপোনাৰ পদ মৰ্যাদা বঢ়াবৰ সম্ভাৱনা অধিক আছে। আজি আপুনি যি কাম কৰে তাত আপোনাক বেছি গুৰুত্ব দিয়া যেন লাগিব পাৰে। আশাবাদী হোৱাৰ দিশটো দেখা যায় আজি। পঢ়াৰ ক্ষেত্ৰত আজি আপোনাৰ আনন্দ লাভ কৰিব। যিকোনো খাদ্য খোৱাৰ আগত অলপ সাৱধান হওক আপুনি। আৰ্থিকভাৱে আজি আপোনাৰ দিন ভাল। আকস্মিকভাৱে আজি আপোনাৰ প্ৰেম হ'ব পাৰে। সাধাৰণ আজি আপোনাৰ ভালেই যাব। আপোনাৰ পৰিবাৰে আপোনাৰ দুৰ্বলতাৰ আজি সুযোগ ল'ব পাৰে আপোনাৰ। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হ'ল 1 আৰু শুভ ৰং হ'ব আপোনাৰ সোণালী ৰং। এতিয়া কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ আজিৰ দিনটোৰ ৰাশি ফল, আজি আপোনাৰ দিনটোত নানা ধৰণৰ বাধা আহিব পাৰে। আৰ্থিকভাৱে আজি উন্নতি হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ কোনো কামে আজি সকলোকে আনন্দ প্ৰদান কৰিব। আপোনাৰ পঢ়াৰ ক্ষেত্ৰত আজি অলপ বাধা অনুভৱ কৰিব। প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ ভালে দেখা গৈছে। ভাল পোৱাৰ অনুভূতিয়ে আপোনাক আজি সাহস দিব। দীৰ্ঘদিন ধৰি কাম কৰি থকা প্ৰকল্পত আজি বাধা আহিব পাৰে। ভ্ৰমণ আজি ভাল নহ'ব। বৈবাহিক জীৱন আপোনাৰ আজি ভালেই দেখা গৈছে। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা 3 আৰু শুভ ৰং হ'ল হালধীয়া। এতিয়া সিংহ ৰাশি। আজি আপুনি আঘাত সন্মুখীন হ'ব পাৰে। আপোনাৰ কামৰ পঢ়াৰ প্ৰেম অন্যান্য আৰ্থিকভাৱে ভাল আজি। ঘৰৰ ব্যাপাৰ আৰু অন্য লোকৰ কাম আজি শেষ কৰাৰ কাৰণে ভাল দিন। আপোনাৰ পক্ষে এক বিৰল প্ৰকৃতিৰ প্ৰেম দেখা যায়। পঢ়াৰ ক্ষেত্ৰত আজি আপোনাৰ অলপ বাধা আৰোপ কৰিব পাৰে। কৰ্মত আজি পৰীক্ষা পৰিলক্ষিত হ'ব পাৰে। আপোনাৰ আশা কৰা ফলাফলৰ বাবে আপোনাৰ মনোযোগ দিয়াৰ প্ৰয়োজন আজি। আধ্যাত্মিকভাৱে আপোনাৰ আজি কোনো পথ প্ৰদৰ্শন হোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনটোৰ আপোনাৰ শুভ সংখ্যা হ'ব 6 আৰু শুভ ৰং হ'ব ৰঙা। এইকেইটা হ'ল আপোনাৰ শুভ সংখ্যা আৰু শুভ ৰং। এতিয়া কন্যা ৰাশি। আজি আপোনাৰ মনৰ তিতক্ত হ'ব পাৰে। আকস্মিকভাৱে টকা আহিব পাৰে আজি। আপোনাৰ পঢ়াৰ ক্ষেত্ৰত আজি মন উগল থুগুল লাগি থাকিব। আজি আপোনাৰ ইতিবাচক চিন্তাৰ প্ৰতি মন বান্ধি ৰাখিবলৈ চেষ্টা কৰিব। বিনিয়োগ আজি লাভদায়ক হ'ব। দীৰ্ঘদিন পাগলীয়া বস্তু আজি পোৱাৰ সম্ভাৱনা আছে। আজি আপোনাৰ ভাল পোৱা মানুহজনৰ ওচৰত শিষ্ট আচৰণ কৰিব। আজি কৰ্মক্ষেত্ৰত শত্ৰু ভাল হৈ যোৱাৰ সম্ভাৱনা আছে। ব্যৱসায়িকভাৱে ভ্ৰমণ আজি ভাল ফলদায়ী হ'ব আপোনাৰ। কন্যা ৰাশিৰ আজিৰ দিনটোৰ শুভ সংখ্যা হ'ব 5 আৰু শুভ ৰংটো হ'ব মাটিয়া ৰং। এতিয়া তুলা ৰাশি।
আজি আপোনাৰ ব্যস্ততা বাঢ়িব, আপোনাৰ কামক লৈ যদি আজি ভ্ৰমণ কৰে তেন্তে শুভ হ'ব, কিন্তু আৰ্থিকভাৱে ফলপ্ৰসূ নহ'ব। আত্মীয় কাৰোবাৰ স্বাস্থ্য চিন্তাজনক হ'ব পাৰে আজি। আজিৰ দিনটো যি কাম কৰে সেই কামত আপোনাৰ অধিক প্ৰেছাৰ পৰিব। আপোনাৰ হাঁহিমুখৰ কথা বতৰাৰ কাৰণে আপোনাৰ মৰমৰ মানুহজনে আপোনাৰ আনন্দ অনুভৱ কৰিব। পৰীক্ষা নাইবা সাক্ষাৎ কৰাৰ কাৰণে আজি ভাল দিন। আজি আপোনাৰ মতে সকলো কাম চলাই যাব পাৰিব। আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা 6 আৰু শুভ ৰংটো হ'ব আপোনাৰ গুলপীয়া। এতিয়া বৃশ্চিক ৰাশি। আজি আপোনাৰ কামত সমীক্ষা অহাৰ সম্ভাৱনা আছে, আৰ্থিক দিশে উন্নতি হোৱাৰ দেখা গৈছে। আপোনাৰ কাৰণে আজি অমোদ প্ৰমোদৰ দিন। আপোনাৰ আজি অলপ মানসিকভাৱে সমীক্ষা আহিব পাৰে। পঢ়াৰ ক্ষেত্ৰত আপোনাৰ সমীক্ষা অনুভৱ কৰিব। প্ৰেম আৰু কোনো কামৰ বাবে আপোনাৰ এই মানসিক প্ৰভাৱ আহিব পাৰে। আপোনাৰ জীৱন আজি ভালকৈ যাব। পাৰিবাৰিকভাৱে আপোনাৰ আজি দিন শুভ। আজিৰ দিনটোৰ আপোনাৰ শুভ সংখ্যা 4 আৰু শুভ ৰং হ'ব নীলা ৰং। এতিয়া ধনুৰাশি। আজি আপোনাৰ ভ্ৰমণ হোৱাৰ সম্ভাৱনা আছে। পাৰিবাৰিকভাৱে খৰচ আজি বঢ়াৰ সম্ভাৱনা। কোনো কাম কৰাৰ পথত আজি আপোনাৰ আৰ্থিক সমীক্ষা আহিব পাৰে। সেয়ে আজি আপুনি কোনো নতুন কাম আৰম্ভ কৰাৰ আগতে নিজৰ আত্মবিশ্বাস দৃঢ় কৰি ল'ব। পঢ়াৰ ক্ষেত্ৰত আপোনাৰ ভাল প্ৰভাৱ পৰিব। প্ৰেমত আজি আপোনাৰ ভাল। আপোনাৰ উপহাৰে আজি যাদু কৰিব পাৰে। ব্যৱসায়িকভাৱে ভাল আজি। পাৰিবাৰিকভাৱেও ভাল দেখা গৈছে আপোনাৰ আজিৰ দিনটোৰ। ধনুৰাশিৰ আজিৰ দিনটোৰ শুভ সংখ্যা হ'ব 5 আৰু শুভ ৰংটো হ'ব আপোনাৰ কলপতীয়া ৰং। এতিয়া মকৰ ৰাশি। মকৰ ৰাশিৰ আজিৰ দিনটোৰ ৰাশি ফল। আপোনাৰ আজি প্ৰেম জাগিব পাৰে। আপোনাৰ কাৰণে আজি প্ৰায় ভালেই পাৰ হ'ব আজিৰ দিনটোত। মনে বিচৰা মতে প্ৰায় কাম সম্পূৰ্ণ হ'ব। যিকোনো কাম তাড়াতাড়ি কৰি জলদি কৰি নকৰিব আৰু সিদ্ধান্তও নল'ব আজি। যিকোনো সিদ্ধান্ত ল'লে আজি আপুনি ভাবি চিন্তিয়ে সিদ্ধান্তটো ল'ব। আপোনাৰ পৰিয়ালৰ কাৰণে আজি ভাল সময়। তেওঁলোকক মান্তি কৰোৱাৰ কাৰণে ভাল দিন। আজি দিনটো ভাল সময় তেওঁলোকৰ লগত কটাওক। পঢ়াৰ ক্ষেত্ৰত আজি আপোনাৰ ভাল প্ৰভাৱ পৰিব। অভিযোগ কৰাৰ কাৰণে কোনো সুযোগ নিদিব আজি। আজি অন্ধ ভাল পোৱাৰ পূৰা আপোনাৰ লগত দিব আপোনাক। আজি পাৰিবাৰিকভাৱে আনন্দ হ'ব পাৰে আপোনাৰ। মকৰ ৰাশিৰ আজিৰ দিনটোৰ শুভ সংখ্যা হ'ব 4 আৰু শুভ ৰংটো হ'ব গেৰুৱা আজিৰ দিনটোৰ। আৰু এতিয়া কুম্ভ ৰাশি। আজি আপোনাৰ আৱেগ হ'ব পাৰে। আপোনাৰ আজি দিনটো কিছুমান কামৰ বাবে আপোনাৰ আজি ভালকৈ যোৱাৰ সম্ভাৱনা আছে। নিজৰ শেষ ভাগলৈ আৰ্থিকভাৱে উন্নতি হোৱাৰ সম্ভাৱনা আছে। পুৰণা সম্পৰ্ক পুনৰ উজ্জ্বল কৰাৰ কাৰণে ভাল দিন আজি। পঢ়াৰ ক্ষেত্ৰত আপোনাৰ আজি আৱেগ অনুভৱ হ'ব। আপোনাৰ ভালপোৱাত এটা নতুন আশা জাগিব। দিনটো আজি আপোনাৰ ভালপোৱাৰ লগত ভালকৈ পাৰ হ'ব আৰু আপোনাৰ ভৱমতে আজি হোৱা দেখা গৈছে। আপোনাক কিছু লোকে সহজভাৱে নল'ব পাৰে আজি আপোনাক। আজি আপোনাৰ ঘনিষ্ঠ সম্পৰ্ক থকাসকলৰ লগত মতভেদ হ'ব পাৰে। পাৰিবাৰিকভাৱে আজি ভালেই দেখা গৈছে আপোনাৰ। আৰু আপোনাৰ আজিৰ দিনটোৰ শুভ সংখ্যা হ'ব 6 আৰু শুভ ৰং হ'ব নীলা ৰং। এতিয়া মীন ৰাশি। আজি আপোনাৰ মনত প্ৰেম জগিব। আজি অধিক খোৱাৰ পৰা সাৱধান হ'ব। আজি আপুনি কোনো সিদ্ধান্ত লোৱাৰ আগত ভালকৈ ভাবি ল'ব, কাৰণ আজি আপোনাৰ এই সিদ্ধান্তই আপোনাৰ বিপদ মাতিব পাৰে। আৰ্থিকভাৱে আজি আপোনাৰ উন্নতি হোৱাৰ সম্ভাৱনা আছে। প্ৰেমৰ জীৱনত সত্যতা সুন্দৰভাৱে পৰিপক্ক হ'ব। অতীতৰ কোনোৱে আজি আপোনাৰ যোগাযোগ কৰিব পাৰে। পাৰিবাৰিকভাৱে আজি আপোনাৰ জীৱন ভালেই দেখা গৈছে। মীন ৰাশিৰ আজিৰ দিনটোৰ শুভ সংখ্যা হ'ব 5 আৰু শুভ ৰংটো হ'ব আপোনাৰ নীলা ৰং। ধন্যবাদ।